বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ' চাই আজি মোক এটা ডাঙৰ উপকাৰ কৰিলে আপোনালোকে গম পাইছেনে এয়া যে দেখিছে এয়া মানে বৌ আমি বৌ মই আৰু আমাৰ দেহা আমি আহি আছোঁ ডক্টৰৰ ওচৰলৈ মানে কি হয় বৌ গাটো ভাল নাই আৰু এটা দেখুৱাই দিওঁ দেই এয়া যে বৈয়ে দেখিছে টাউনলৈ স্পন্দ নিপিন্ধাকৈ আহিছে দেখিছেনে আমাক মানে পিন্ধাওঁতে পিন্ধাওঁতে বৈয়ে ঘৰুৱা বাৰডেন কিছুমান মাৰোঁতে মাৰোঁতে বৈ স্পন্ নিপিন্ধাকৈ জীৱন গ'ল আৰু এতিয়া অভ্যাস নাই আমি কিনি দিলেও মানে বৈ পিন্ধিব নোৱাৰে এয়া পাই গ'লোহি আমি টাউনত মানে টাউনলৈ আহিছিলোঁ আমাৰ লখিমপুৰ টাউন আৰু এয়া বৈ আহি আছে পিছত স্পন্দ নিপিন্ধাকৈ দেখিছে নহয় তাৰপিছত আমি এয়া ৰিক্সাত উঠি ল'লোঁ মানে আজিকালি ৰিক্সাত নুঠে মই ভাবিলোঁ মই উঠি লওঁ মানুহজনক দেখি খুব বেয়া লাগিলে সেইকাৰণে ভাবিছোঁ বৌ বোলো কি আমি টমটম নাযাওঁ মানে গাড়ীত আছিলোঁ গাড়ীত মই মানে অলপ খোজকাঢ়িব লাগে খোজকাঢ়ি নগৈ মই বোলো বৈও খোজকাঢ়িব নোৱাৰে যিহেতু মই বোলো ৰিক্সাখনকৈ উঠি লওঁ মানুহজনেও উপকাৰ হ'ব তাৰ ময়ো উঠি দিলোঁ আৰু এয়া আহি আহি আছোঁ উঠি লৈ দেখিছেনে খুব বেয়া লাগে গম পালেনে বন যিহেতু আমিও দুখীয়া আমাৰ বৈও লোকৰ ঘৰত এনেকৈয়ে কাম কৰি কৰি আমাক পঢ়ুৱাইছিলে সেইকাৰণে বেলেগৰ দুখ আমাৰো ভাল নালাগে মানে সহ্য নহয় সেইকাৰণে মই ভাবিলোঁ মই ৰিক্সাখনত উঠিলোঁ আৰু ৰিক্সাখনত উঠি দেখিলোঁ মানুহজনৰ বেড চাইডটো দেখোন কিমান গৰমত মানে নিজৰ পৰিয়ালটো চলাবৰ কাৰণে এনেকুৱা গৰমতে মানে কাম কৰিবলগীয়া হৈ আছে মই সেইকাৰণে অলপ ভিডিঅ' কৰি দেখুৱালোঁ আপোনালোকে অলপ দেউতা মাক অলপ মৰম কৰিব গম পালেনে এনেকুৱা ইমান শাস্তিত আপোনালোকক পঢ়োৱা শুনোৱাৰ পৰা ধৰি ঘৰ চোলালৈকে গোটেইখিনি কাম যে এজন পুৰুষে কৰে সেইটো অলপ লক্ষ্য ৰাখিব তেওঁক মৰম কৰিব আৰু এই ৰিক্সাতে উঠি উঠি মই অলপ আমাৰ টাউনখন দেখুৱাই ললোঁ যিহেতু এনেকৈ আমি ডাইৰেক্ট ফোনত মানে ভিডিঅ' কৰি আহিবলৈ লাজ লাগে সেইকাৰণে লুকাই লুকাই অলপমান কৰিলোঁ আপোনালোকক টাউনখন দেখুৱাই লওঁ বুলি তাৰপিছত এয়া আমি ডক্টৰক দেখুৱাই ল'লোঁ আৰু ডক্টৰক দেখুৱাটো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ বাৰু মই আমি ঘূৰি আহিলোঁ আৰু ঘূৰি আহোঁতে যিহেতু টমটমত নেপালোঁ সেইকাৰণে বৌক অলপ খোজ কঢ়াই খোজ কঢ়াই লৈ আহিছিলোঁ আৰু বৌ ভৰিটো বিষ হোৱাৰ কাৰণে বৈ এয়া বহি দিলে দেখিছেনে এইজনী মানুহ মানে বহুত কষ্ট কৰিলে আমাৰ কাৰণে আপোনালোকক কৈ কৈ মানে ভাগৰি যামগৈ তথাপিতো বৌ মানে বৌয়ে আমাক যি উপকাৰ কৰিলে যি আমাৰ কাৰণে ত্যাগ কৰিলে সেইখিনি কৈ মানে শেষ নহ'ব এয়া আকৌ বেলেগ এডোখৰতে বহিলে ময়ো ভাবিলোঁ একদম ৰখা জেগাতে ভিডিঅ' এটা কৰি লওঁ টাউনখনো দেখুৱাই লওঁ ধুনীয়াকৈ দেখিছেনে তাৰপিছত আকৌ অলপ আহিলোঁ আহিলৈ আকৌ দেখিলোঁ সেইজন মানুহে এখন ঘৰ চলাবৰ কাৰণে এনেকৈ কষ্ট কৰি আছে গৰমত আৰু বৈও বহি ল'লে বৌ আকৌ আমি বহাৰ পৰা উঠিলৈ দেখিলোঁ বৈ আকৌ এই পুতলা নেদেখা যে টাউনলৈ ইমান নাহে খুব চাইছে পুতলাটো এয়া আমাৰ লা লাখ মানে গাঁৱলীয়া যিহেতু চুৰি চাইছিলে আকৌ আহি বৈ ভৰিটো বিষোৱা দেখি ইয়াৰ আকৌ এডোখৰত বহিলে গম পালেনে বহি লৈ এয়া দেখিছেনে বহি আছে মানে ভৰিটো বহুতেই বিষ মানে যাবও নোৱাৰে মোৰ টমটমো নিব নোৱাৰোঁ টমটমো নাই মানে অলপ উপায়হীন হৈ গৈছোঁ তাৰপিছত আকৌ আহিলে আহি আকৌ এডোখৰত বহিলে দেখিছেনে আকৌ লাখৰি ভাবিলে হাঁ ময়ো বহি লওঁ কিমান যাম দুখোচমান গৈ বৈ বহিবলগীয়া হয় মই টমটম চাই আছোঁ তথাপিতো পোৱা নাই বেছি দূৰ নহয় কিন্তু তথাপিতো মানে টমটমতে লৈ যাম বুলিয়েই মই টমটম বিচাৰি আছোঁ বৈ যিহেতু যাব নোৱাৰে কিন্তু টমটম এখনো নাইকিয়া তাৰপিছত আকৌ এয়া দেখিছেনে মই দোকান এখনৰ আগতে বৈয়ে বহি দিলে আৰু মই ভিডিঅ'টো অলপ কৰি ল'লোঁ টাউনখন দেখুৱাই ল'লোঁ তাৰপিছত এয়া আকৌ আহিলোঁ একো জোখোজকৈ আহিলোঁ আহি আছোঁ দেখিছেনে আকৌ বৈ ক'লে কি ভৰিটো বিষাই আছে অঁ মই বোলো ব আকৌ বহিলে দেখিছেনে ময়ো লগতে আকৌ বহি দিলোঁ আকৌ বহি দিলে লগতে অলপ বহি লৈছোঁ এনেকৈয়ে নি থাকিম বৌক লাহে লাহে নি থাকিম কাৰণ যাব নোৱাৰা মানুহ এজনী জু জৰবস্তিকৈ নিব নোৱাৰি আৰু আমাৰ বৈ কিন্তু বহুত কষ্ট কৰিলে আৰু মই এটা কথা কৈ দিছোঁ দেই জোখতকৈ মানুহ বেছি কষ্ট কৰিব নোৱাৰা নালাগে মানে বৌ নিচিনা হ'ব জোখতকৈ যদি অধিক কষ্ট কৰে আমাৰ বৌয়ে লোকৰ ঘৰত মানে বহু দূৰৰ পৰা ধান মাথা লৈ আহে আৰু পথাৰত কোৰ কটাৰী চব মানে মাৰিয়ে আলিকাণ কাটে আৰু কঠীয়া নি পথাৰত পেলায়গৈ মানে বৌ মামাও গাটো ভাল নাছিলে সেইকাৰণে বৌয়ে গোটেইখিনি কাম কৰিবলগীয়া হয় বেও যিহেতু আমাৰ পথাৰলৈ ইমান নাযায় তাৰপিছত আকৌ মই গাড়ী আগলৈ আগবাঢ়ি আহিলোঁ অকণমান বৌ বোলো লাহে লাহে ইতাক মই গাড়ীখন ধৰি লওঁ গাড়ীখনৰ চালক জনে সেয়া মানে আগবাঢ়ি গৈছিলে বৌক আন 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 আনিবৰ কাৰণে আৰু ইমান কষ্ট হৈছে তথাপিতো কৈছে বোলে তুমি ল'ৰালিকৈ আহা তেতিয়াহে তুমি ৰৈ নিদিবা বোলে তুমিও আহি থাকিলে সেই বৌ আহি থাকিব কিন্তু বৌ কথাটো মইহে বুজিছোঁ বৌ বিষত আহিব পৰা নাই এইয়া আকৌ গাড়ীৰ পৰা নামিলোঁ গাড়ীৰ পৰা বৌক মানে মানুহ এঘৰতে নমাই দিলোঁ বৌয়ে নামো বুলি ক'লে তাতে নমাই দিলোঁ আমি আকৌ গুণগুণে মই আহি বোলো টাউনখনত এনেই এনেকৈ একো এটা নোখোৱাকৈ আহিলোঁ আমি পানীগাঁতে খাওঁ বুলি এয়া পানীগাঁও হোটেল হ'লে সোমালোঁ গজা আৰু মই গাখীৰ চাহ খুব ভাল পাওঁ সেইকাৰণে তাইকো দিলোঁ ময়ো